এটা নতুন দিনৰ হৈতে এটা নতুন ভিডিঅ লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো তেতিয়ালে বলক ভিডিঅটো আৰম্ভ কৰোঁ আৰু আজি গুটি দিনটো কি কি হয় নহয় কৰোঁ নকৰোঁ তাকে আপোনালোকক অকণমান দেখাবলৈ চেষ্টা কৰিম আৰু ইমান দিন একদম উৎকট গৰমৰ পাছত আজি ঠাণ্ডা মানে বৰষুণ দিছেতো শান্ত শান্ত পৰিৱেশটো লাগিছে খুব ভাল লাগিছে সৰু ল'ৰা ছোৱালীয়ে কিমান আমাক হেৰি কৰে মন দিয়ে ফলো কৰে আমি যে ব্ৰাছ মাৰোঁ ৰাতিপুৱা ৰাতিপুৱা সদায় ব্ৰাছ মাৰোঁ তাই এডাল ব্ৰাছ নহয় খেলনা হয় কিন্তু মানে তাই একদম ব্ৰাছ হিচাপত ইউজ কৰিছে এইডাল দিলে মানে মুখত সোমাই এইফালে নিব এইফালে নিব চেষ্টা মানে এইডাল তাই ব্ৰাছ মৰা কথাটো হয় এনেধৰণৰ বহুত কিছুমান কথা আছে কোনে ল'ব এতিয়া দেউতা নলয়তো নলয় এতিয়া কামলৈ যাব কামলৈ যাব লাগিব তেতিয়াহে আকৌ বুলি দিদা হ'ব নহয় ঘৰতে থাকিলে এইখনো নুঠেতো এইখনো নুঠিব নোৱাৰেতো ইষ্টি মেৰাৰ পাছফালে আছে আমাৰ বহু উৰকে আমাৰ ছোৱালীজনী উৰকে আমাৰ শ্বেতা শৰ্মা নাচ ন খালে ন কৈ দিব লাগিব কৈ দিছে আমাৰ বিহু হয়নে নাই ক'ব লাগিব কিন্তু ক্ৰেডিটটো দিব লাগিব মানে অকণমান হয়নে নাই হয়নে নাই মানে ব্ৰাছ মাৰ হৈ গ'ল ন মোৰ ব্ৰাছ মাৰ হৈ গ'ল মই এতিয়া ৰুটি বনাম মই এতিয়া ৰুটি বনাম তহঁতি খাবি শুকানে শুকানে মই বহি বহি ৰুটি হ'ল মই শুকানতে খাম কিন্তু দেই মই তেল দিয়া ৰুটি নাখাওঁ মই শুকানতে খাম মই শুকানতে খাম দুখন শুকানতে বনাব মোলে দেই বনাবানে অঁ ঠিক অঁ বুজি পাইছোঁ বুজি পাইছোঁ মই চব বুজি পাইছোঁ বুজি পাইছোঁ ইতিমধ্যে আমাৰ লগত আহি উপস্থিত হৈছে আমাৰ আমাৰ সৰু পুত্ৰ দুগু দাদা সোণমণি দাদা ন এই আম পাম বকিছোঁ মই হিচাপ নাই আৰু দেই আম বাং বকিছোঁ মই আম বাং এইয়া বেয়া লাগি পেলাই একোলা লৈ দিছে দেখিছা এইটোৱে তাই বুদ্ধি ব্লেকমেইল ইমোশ্যনেল আগফালৰ বাৰাণ্ডাখন মাৰোঁ মোৰ ফুল পদ টাবখিনি ধুনীয়াকৈ অকণমান সজাবলৈ মন আছে কিন্তু এতিয়ালৈকে কৰিবগৈ পৰা নাই ঘৰটো যিহেতু ডাঙৰ ডাঙৰ হ'লে যে কিমান প্ৰব্লেম হয় এতিয়া নিজেই থাকি ভালকৈ উপলব্ধি কৰিছোঁ বা যি কি নহওক এতিয়া মই এনেকৈ কামবোৰ হৈ থাকিব পাৰোঁ এতিয়া মই গা পা ধুই আহি গ'লোঁ গৰমত মইশ্চাৰাইজাৰ লগোৱাৰ লগে লগে ঘাম ওলায় সেইকাৰণে মানে বহুতে মইশ্চাৰাইজাৰ গৰমত ঘাম ওলাবলৈ গুচি যাব বুলি নলগায় কিন্তু লগাব লাগে এইটো মোৰ ৰুমটো অকণমানকৈ দেখাই দিছোঁ পূৰা নেদেখাওঁ এতিয়া কাৰণ কেলৈ মানে কমপ্লিট হোৱা নাই মানে পৰ্দা বাকী আছে কিবাকিবি এনেকৈ সৰু সুৰা কাম বাকী আছে এইবোৰ পৰ্দা মিলাই মেলি থৈ দিছোঁ এইবাৰ যিহেতু আমি ইফালে অহা হ'ল বহুত খৰচা হয় এইবোৰ সময় মানে এইবোৰ কামত আৰু যেতিয়া জেগা বদলি কৰা হয় খৰচা বহুত হয় সেইকাৰণে মানে অকণমান লাহে ধীৰেকৈ কামবোৰ হৈ থাকিব আৰু মোৰ যোনটো আগৰ ৰুমত যিখিনি বস্তু আছিলে সেইটোৱে আছে সেইখিনি বস্তুৱে ইয়াত আছে আগৰ ৰুমটো যে সৰু আছিলে সৰু থকাৰ কাৰণে মানে একদম থেপাথেপি আৰু এতিয়া একদম এটা ডাঙৰ মস্ত ৰুম যে সেইকাৰণে ৰুমটো খালী খালী লাগিছে আৰু খালী খালী লগাৰ কাৰণে ৰুমটো আমি ভৰাই নিদিওঁ মই আমি ভৰাই নিদিওঁ কেলৈ কৈছোঁ এই এনেকুৱা ধৰণৰ ইমান ডাঙৰ ঘৰ ইয়াতহে পাইছোঁ আকৌ যদি ট্ৰেঞ্চফাৰ হ'বই লাগিব হ'ব আকৌ যাবই লাগিব তেতিয়া সেইবোৰ তাত আৰু ইমান ডাঙৰ ডাঙৰ ঘৰ আশা একদম সপোনৰো এগোচৰ গতিকে সেই বস্তুবোৰ ভৰাই নিদিওঁ আৰু এনেও কেতিয়াও ইমান ডাঙৰকৈ আহল বহলকৈ জেগাকৈ পোৱাই নাই আৰু এইখিনি একদম খেলি থাকিব পৰা একদম
একদম খুব ধুনীয়া আহল বহল এইসমূহমান জেগা কাৰণ ভালেই লাগিছে। সেইকাৰণে এনেকৈ মুকলিকে থৈ দিয়া গৈছে, বেছি বস্তু ঘৰুৱা মেলা নকৰা নাযায়। খালি যিখিনি দৰকাৰী এয়া বিছনাখনটো লাগিবই। মোৰ আগৰ পৰাই এখন টেবুল আছিলে, সেই টেবুলখন আছে। তাৰপিছত সেইফালে গডৰেজটো থোৱা আছে। তাৰপাছত এইবাৰ মোৰ নতুনকৈ এইবাৰ মই পাইছোঁ কি পাইছোঁ, এইখন ড্ৰেছিং আইনা। এইখন মোৰ হৈছে মোৰ বাৰ্থডে গিফ্ট, মানে বাৰ্থডে কেইদিনমান পিছতে আনি দিছে, সেইকাৰণে মোৰ বাৰ্থডে গিফ্ট বুলি মই ধৰি লৈছোঁ মোৰ মনৰ পৰা। সিহঁতি কোৱা নাই যে এইখন বাৰ্থডে গিফ্ট, মানে মোৰ এনেকুৱা ড্ৰেছিং আইনা এখন, মোৰো এখন ড্ৰেছিং আইনা হওক থাকক সেই আশাটো বহুত দিনৰ পৰা আছিল। মাজে মাজে চুৱেটাৰ শুনি থকাৰ কাৰণে চাগে ল'ৰাক ক'লে আৰু দুয়োটাই গুণা কথা কৰি পেলাই মোক এই ড্ৰেছিং আইনাখন আনি দিলে। সেইকাৰণে ভালেই লাগিছে। আৰু বাৰ্থডে ঠিক 4-5 দিনমান পিছতে এই ড্ৰেছিং আইনাখন আনিছোঁ। আৰু সেইকাৰণে মই নিজৰ মনৰ পৰা নিজে ভাবি লোৱা ভাবি লোৱাটো কি আপত্তি, ভাবি লৈছোঁ যে এইখন মোৰ বাৰ্থডে গিফ্ট। আৰু ড্ৰেছিং আইনাখন পিছত দেখাম দেই ভিতৰটো, যদি আপোনালোকে চাব বিচাৰে। একদম সৰু অকণমান জেগাতে বহুত ধুনীয়াকৈ খাপ খাই পৰিছে দীঘল আইনা, আৰু ষ্ট'ৰেজ প্লেচটো একদম ধুনীয়া বহুত আছে, সেইকাৰণে বিৰাট ভাল লাগিছে। মই এইফালে ওপৰত গা পা ধুই আহোঁগৈ, মানে তাই এফালে তলৰ ৰুমকেইটা চাফা কৰি আছে। আগতে আমি দেখোঁ যিহেতু ডাঙৰ ঘৰ দেখিলে ভাবোঁ ইমান কাম কৰা মানুহ যেতিয়া থাকে বেছিকৈ, তেতিয়া অনুভৱটো তেনেকৈ নহৈছিলে। কিন্তু এতিয়া নিজে যেতিয়া থাকিছোঁ তেতিয়া গম পাইছোঁ যে সঁচাকৈ কিমান প্ৰয়োজন কাম কৰা মানুহ, নহ'লেই যে নহয়। বহুত অনুভৱ কৰিছোঁ যে বহুত ডাঙৰ হ'লে বহুত অসুবিধা। আৰু এইফালে আমাৰ দুটা ৰুমত শুই আছে এফালে, আৰু তলতো অকণমান এনেকৈ মই আমি বহিব পৰা বা শুব পৰা এনেকৈ ছিষ্টেম এটা অকণমানকৈ আয়োজন এটা কৰি থৈছোঁ। এতিয়া যিহেতু আহি গ'লোঁ গা পা ধুই মেলি, এতিয়া দুপৰীয়া সময়, পাকঘৰ সোমোৱাৰ সময়, কি বনাওঁ নবনাওঁ জানো এতিয়ালৈকে ডিচিশ্যনেই ল'ব পৰা নাই। আপোনালোককো দেখাইতো যামেই, ব্লগ এটা বনাইছোঁ যেতিয়া। আৰু যিহেতু গা পা ধুই আহিলোঁ, এতিয়া মই প্ৰথমেই ভগৱানক অকণমান ধূপ চাকি লগাই লওঁ, তাৰপাছত আৰু এই কামটো নকৰালৈকে শান্তি নালাগে। আৰু তাৰপাছত ধূপ চাকি লগোৱাৰ পাছত মই এতিয়া অকণমান ব্ৰেকফাষ্টটো কৰি ল'ব লৈছোঁ। কেতিয়াবা এনেকুৱা হয়নে নহয় বাৰু যে কনফিউজন, আজি এতিয়া কি বনাম কি নবনাম তেনেকুৱা, মোৰ আজি কিন্তু তেনেকুৱা হৈছে। মানে আছেতো বাৰু বস্তু, আছে মাছ আছে, তাৰপিছত অৱশ্যে এটা বস্তু নাই, সেইটো হৈছে চব্জি পাচলি। সেনেকুৱা মানে এতিয়া বৰ্তমান অকল তিতাকেৰেলা আছে আৰু বেলেগ নাই। এতিয়া সেইকাৰণে ভাবি আছোঁ, প্ৰথমতে ভাবিলোঁ মাছৰ অকণমান তৰকাৰীকৈ বনাই দিওঁ নেকি, টেঙা তৰকাৰী চিম্পুলকৈ একেবাৰে অকণমান আলু দি পেলাই। তাৰপিছত তৰকাৰী বনালে মাছৰ টেঙা তৰকাৰী যদি বনাই দিওঁ হ'ব বাৰু, কিন্তু ভাজি অকণমান হ'লে ভাল লাগে। আৰু ভাজি বনাবলৈ হ'লে অকল আছে তিতাকেৰেলা, আৰু তিতা আৰু টেঙা একেলগে নাখায় বুলি যে কয়, সেইকাৰণে যদি মই টেঙা তৰকাৰী বনাই দিওঁ তিতাকেৰেলাটো ভাজিটো নহ'ব। এতিয়া সেইকাৰণে সেইটো প্লেন মানে ষ্টক। তাৰপিছত এতিয়া মই এটা দাইল বহাই দিছোঁ, ভাবিছোঁ মাছ ফ্ৰাই কৰি দিম আৰু তিতাকেৰেলা ভাজি বনাই দিম। এইফালে ভাতটো বক বককৈ সদায় নিচিনাকৈ মই যে দেখাওঁ, ভাত ইণ্ডাকশ্যনত পাতি দিছোঁ, ভাতটো হৈ আছে হৈ থাকিব, সেইটোতো ভাত লাগিবই। আৰু আপুনি আইটেম লগত যিমান যিয়ে আপোনাক ভাত লাগিবই। দাইলটো মই আজি কেৰাহীত বনাইছোঁ এনেকৈ উতলাই, পূৰা বেছিভাগ এনে আমি কুকাৰতে বনাওঁ, আৰু কেৰাহীত বনালে এনেকৈ যদি উতলাই দাইলটো বনোৱা যায় নহয়গৈ, টেষ্টটো অকণমান হ'লেও বেলেগ লাগে। আৰু কেতিয়াবা এনেকৈ আমি এতিয়া গেছটো ৰাহি কৰিব লাগে বাৰু, সেইটো কাৰণেতো মই সদায় আপোনালোকে এনেকৈ কেৰাহীত বনাওক বুলি নকওঁ বা মই নিজেও নবনাওঁ, কিন্তু কেতিয়াবা এনেকৈ বনাই খাই যাব, কিন্তু কেতিয়াবা অকণমান বেলেগ সোৱাদ এটা পালে নিজৰো ভাল লাগে, হয়নে নহ'ব? বনাই চাব। আৰু কেৰাহীত বনালে এনেকৈ যদি উতল অহাকৈ বনোৱা যায় খুব কিবা এটা ভাল লাগে, মানে মোৰ ভাল লগাটো আপোনালোকে নিজেই টেষ্টটো কৰি চাব, মই কৈ দিয়াতকৈ মইতো ক'ব নোৱাৰিম নহয়, টেষ্টটো যিভাগে ক'ব। অকণমান শুই লওঁ বুলি কওঁতে অকণমান শুলে বাৰু, তাৰপিছত উঠিলেই নহয় আধা ঘণ্টাও নোহোৱা নহ'লে। এইফালে হাতা ফটা লৈ একদম পাকঘৰৰ ওচৰত ৰৈ আছে, আৰু মাত দি থাকিব লাগিব তেওঁক, নহ'লে পে পে সিদিনা যিখিনি ভিডিঅ' কৰিছিলোঁ তাৰপাছত আজি দুদিনৰ পাছত মই আকৌ ভিডিঅ'টো কৰিছোঁ। মানে সেইদিনাখন কিবা এটা গাটো ভাল ভাল নালাগিলে, মোৰ নিজৰ কথাই কৈছোঁ, গাটো ভাল কিবা এটা ডাউন ডাউন লাগিলে, গাটোতকৈ বেছি মনটো কি লাগিছিলে জানো, মোৰ মাজে মাজে অৱশ্যে তেনেকুৱা হৈ থাকে। তাৰপিছত সোনকালে সেইদিনাখন বিছনালৈ গুচি গ'লোঁ মানে এনেই গুচি গ'লোঁ আৰু, টোপনিটো পটককৈ নাহেই বাৰু, যোনটো অভ্যাস সময়তেহে হ'ব কাম। তাৰপিছত আকৌ সন্ধিয়াৰ পৰা সোনমণিও গাটো একদম, তাই যে জ্বৰ হৈছিলে, জ্বৰ হৈ ধুনীয়াকৈ ভাল হ'ল, দৰৱ পাতি খালে মেলিলে। তাৰপিছত আকৌ দুদিন ভাল হ'ল, ভাল হৈ পেলাই আকৌ জ্বৰটো অকণমান যোৱাকালিৰ পৰা উঠিলে। তাৰপিছত সেইকাৰণে আৰু ভিডিঅ' কৰা হোৱা নাই। এতিয়া দৰৱ খুৱাই মেলি হোৱাৰ পিছত তাৰপিছত ডক্টৰে কৈছিলে 5 দিন দৰৱটো খুৱাব, তাৰপিছত যদি ভাল হ'লেতো ভাল হৈ যাব, আৰু যদি নহয় ব্লাড টেষ্ট
হৈছে সেইবোৰ পৰিব লাগিব এইকাৰণে আজি তাক টেষ্ট কৰাই আনিলে এই কি কয় ব্লাড টেষ্ট চাওঁ কি হয় ৰিজাল্টটো কি আহে সকলো ভাল হ'লেই হয় আৰু সেইকাৰণে ভিডিঅ'টো সেইদিনাখন সিমানতে থাকিলে আকৌ দুদিনৰ পাছত আজি মই আহিছোঁ আকৌ পাছবেলা এতিয়া ভাত পানী খোৱা হ'ল এই শুই আছিলে ধুনীয়াকৈ শুলে এই একো খোৱা হোৱা নাই এই জ্বৰ হৈ থাকিলে মুখবোৰ ভাল নালাগে যে সেইকাৰণে তাইও খাবলৈ সিমান মন কৰা নাই তথাপি খোৱাবলৈ কিবা এটা চেষ্টা কৰিব লাগিব ভাবিছোঁ ভিডিঅ'টো আৰু দীঘল নকৰোঁ কিমানকণ কি হ'ল নহ'ল নাজানো আৰু আপোনালোকৰ যিহেতু ব্লগ এটা আৰম্ভ কৰিছিলোঁ সেইকাৰণে ভাবিলোঁ শেষ কৰি আৰম্ভ কৰিছোঁ যেতিয়া শেষ কৰিবই লাগিব আৰু এটা ভিডিঅ' এটা দিনটো এটা দিনৰ পৰা শেষ কৰিবলৈ মানে কি ক'ত কৰিলোঁ নকৰিলোঁ সেইবোৰ কৰি থকাটো দেখাত যেনেকুৱা ইমান সহজ তেনেকুৱা কিন্তু ইমান কৰাত ইমান সহজ নহয় মানে য'ত ত'ত আপুনি ধৰক কেমেৰাটো লগালে ভিডিঅ' কৰিলে এইটো কৰিলে সেইটো কৰিলে আৰু কেমেৰা কৰি থাকিলে ভিডিঅ' কৰি থাকিলে যে কামবোৰ যোনটো কাম 10 মিনিটত হোৱা কামটো আধা ঘণ্টা লাগে সেই তেনেকুৱা কৰা মানুহে নিশ্চয়কৈ বুজি পাব আৰু নকৰা মানুহেনো এইবোৰ বুজি নাপাব তথাপিও আৰু কৈছোঁ আজিকালি ইমান অপুজন মানুহ নাই বাৰু তেতিয়াহ'লে এইবাৰৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ কেনেকুৱা পালে নিশ্চয়কৈ জনাব বুলি আশা কৰিলোঁ কি ক'ত দেখুৱাব পাৰিছোঁ বা নোৱাৰিছোঁ সেইটো আপোনালোকে জনাব পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলোৱে ভালে কুশলে হাঁহি থাকক সেই তাৰে আশাৰে আজি লৈ আহিছোঁ ধন্যবাদ টাটা বাই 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 Yeah.